আমি যিহেতু নতুন শিক্ষানীতি আৰম্ভ হ'ব আৰু নতুন শিক্ষানীতিত মহাবিদ্যালয়সমূহত আৰু একাদশ দ্বাদশ শ্ৰেণী নাথাকে গতিকে 23 চনৰ পৰা আমি সেইটো এবলিছ কৰিম আৰু তাৰ আগতে সকলোবিলাক উচ্চতৰ মাধ্যমিক বিদ্যালয়ত একাদশ দ্বাদশৰ 3টা ষ্ট্ৰীম ছায়েন্স আৰ্টছ কমাৰ্চ আৰু লগত ভকেশ্যনেল এই ষ্ট্ৰীমকেইটা আমি খুব ভাল ধৰণে চলাবৰ কাৰণে আমি প্ৰস্তুতি আগবঢ়াই নিছোঁ আৰু সেই প্ৰস্তুতিৰ অংশ হিচাপে এতিয়া আপোনালোকে গম পায় যে ইতিমধ্যে বিজ্ঞাপন প্ৰকাশ হৈছে আমাৰ পোষ্ট গ্ৰেজুৱেট টিচাৰ এপইণ্টমেণ্টৰ কাৰণে তাৰ উপৰিও শিক্ষকৰ যিখিনি সমস্যা আছে বিশেষকৈ ছাবজেক্ট টিচাৰ সেইখিনি দূৰ কৰাৰ কাৰণে অন্য কিছুমান বিশেষ ব্যৱস্থাও আমি গ্ৰহণ কৰি আছোঁ আৰু ঐতিহ্যমণ্ডিত যিখিনি বিদ্যালয় আছে 70 বছৰ অতিক্ৰম কৰিছে প্ৰতি বিদ্যালয়ত আন্তঃগাঁথনি উন্নয়ন কৰাৰ কাৰণে আমি 3 কোটিকৈ টকা এতিয়া আমি আগবঢ়াম फरमायहरनो हागोन आरो जुदि भिडिअखौ नायनानै मोजां मोनबायब्ला चेनेलखौ साबस्क्राइब खालामनानै लानोबो दाबावगारदो।